শ্ৰদ্ধা অধ্যক্ষ, পৰিচালনা সমিতিৰ সদস্যসকল, শ্ৰদ্ধা শিক্ষক শিক্ষয়িত্ৰীসকল, ইয়াত উপৱিষ্ট শ্ৰদ্ধাৰ অতিথিসকল, প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে প্ৰথমতে নমস্কাৰ জনাইছোঁ। প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনক ধন্যবাদ জনাইছোঁ মোক আপোনালোকৰ এই অনুষ্ঠানটোত ভাগ ল'বলৈ সুযোগ এটা দিলে। মই কাৰ কাৰণে ক'ম ইমান ঠিক কৰিব পৰা নাছিলোঁ অকণমান আগলৈকে, কাৰণ অকণমানি অকণমানি ল'ৰা ছোৱালীখিনিও আছে আৰু এইটোতে প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলন, মই তেওঁলোকৰ লগত ৰজিতা খুৱাই কেইটামান কথা ক'বলৈ বেছি ভাল পালোঁহেঁতেন। সেইকাৰণে হ'লেও ছাত্ৰ ছাত্ৰী আছে যদিও মই অকণমান কথাখিনি সেইটো লাইনতে ক'ম, প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনৰ লগত জড়িত খুৱাই ৰজিতা খুৱাই কথা কেইটামান ক'ম। তোমালোকেও শুনিবা দেই, তোমালোকৰ প্ৰাক্তন হ'বা নে, অকণমানবিলাক শুনি আছানে, শুনি আছা, ঠিক আছে, তোমালোকৰ লগত খেল এটা খেলি লওঁ দেই। হাই, মই হাই ক'লে হেল্ল' ক'বা, ঠিক আছে, হাই হাই হেল্ল' এই জানে হেৰি, ঠিক আছে বঢ়িয়া। মই মাজে মাজে হাই বুলি কৈ দিলে হেল্ল' বুলি কৈ দিবা দেই, হ'ব, ঠিক আছে। তোমালোকে কথাখিনি অকণ বুজি পাবলৈ টান পালেও শুনি থাকিবা দেই, হাই শুনি থাকিবা দেই, ঠিক আছে। উইল ডুৰাণ্ট নামৰ এজন বৰ ডাঙৰ দাৰ্শনিক আছিলে, তেওঁক একদম বৰ ডাঙৰ ভাবুক বুলি কয়। উইল ডুৰাণ্টে এখন কিতাপৰ কাম কৰিছিলে অন দ্য মিনিং অফ লাইফ বুলি, সেই কিতাপখন সকলো শিক্ষিত মানুহে পঢ়েই আৰু পঢ়িছেই, অন দ্য মিনিং অফ লাইফ বুলি। কিতাপখনত তেওঁ বিশ্বৰ প্ৰায় এশজনমান এনেকুৱা ডাঙৰ ডাঙৰ পণ্ডিত বা ডাঙৰ ডাঙৰ মানুহ, বিভিন্ন ক্ষেত্ৰত প্ৰতিষ্ঠিত মানুহৰ পৰা তেওঁৰ কেইটামান প্ৰশ্ন সুধিছিলে। প্ৰশ্নকেইটাৰ মূল কথাটো আছিলে যে আপোনাৰ মতে জীৱনৰ অৰ্থটো কি, জীৱনৰ অৰ্থ কি, এই কথাটো সুধিছিলে। তাৰপিছত তেওঁ গোটেই মানুহবিলাকৰ যিবিলাক বক্তব্য, তেওঁলোকৰ উত্তৰবিলাক, এই উত্তৰবিলাক গোটাই লৈ তেওঁ এটা মোটামুটি সিদ্ধান্তৰ নিচিনাকৈ কিছুমান কথা লিখিছিলে এই কিতাপখনত। কথাকেইটা এনেকুৱা আছিলে যে আমি যেতিয়া নিজকে আমাতকৈ ডাঙৰ কিবা এটাৰ লগত জড়িত কৰিব পাৰোঁ, আমাতকৈ ডাঙৰ কিবা এটা, নিজতকৈ ডাঙৰ কিবা এটা, সি কোনোবা এখন দেশ হ'ব পাৰে, কোনোবা এটা অনুষ্ঠান হ'ব পাৰে, কোনোবা এটা ৰাজনৈতিক দল হ'ব পাৰে, আনকি কোনোবা এটা বিপ্লৱী সংগঠনো হ'ব পাৰে, যাৰ আদৰ্শৰ বেদীত মানুহজনে নিজক প্ৰতিষ্ঠা কৰিব, যাৰ আদৰ্শৰ কাৰণে মানুহজনে কাম কৰিব, দেশৰ কাৰণে কাম কৰিব, অৰ্থাৎ নিজতকৈ ডাঙৰ কিবা এটাৰ লগত যদি মানুহজনে নিজক সংযোগ কৰিব পাৰে, তেতিয়াহ'লে সেই মানুহজনে এটা জীৱনৰ অৰ্থ বিচাৰি পায়। হাই হেল্ল' ঠিক আছে, প্ৰথমতে কথাটো এইটোৱে কৈ লৈছোঁ যে নিজতকৈ ডাঙৰ কিবা এটাৰ লগত খালি নিজক সংযোগ কৰিব লাগিব। কেৱল মোৰ নিজৰ পৰিচয়েৰে মানুহ কেতিয়াও জীৱনৰ অৰ্থ বিচাৰি পাব নোৱাৰে। যেতিয়া সৈনিক এজনে যুদ্ধ কৰিবলৈ যায়, তেওঁ নিজৰ কাৰণে বুলি মৰিবলৈ সাহস কৰিব নোৱাৰে, তেওঁ মৰিবলৈ সাহস কৰিব পাৰে কেৱল এটা চৰ্তত, তেওঁ যেতিয়া এখন দেশক প্ৰতিনিধিত্ব কৰে, এখন দেশৰ কাৰণে তেওঁ মৰিব পাৰে। আনকি উগ্ৰপন্থী সংগঠন এটাতো উগ্ৰপন্থী এজনে মৰিবৰ কাৰণে সাজু হ'ব পাৰে সেই সংগঠনটোৰ আদৰ্শৰ কাৰণে। যেতিয়া খেলিবলৈও যায়, অলিম্পিক খেলিবলৈ যায়, খেলিবলৈ যাওঁতেও তেওঁলোকে কেৱল নিজৰ নামটোৰে খেলিবলৈ সেই প্ৰেৰণাটো লাভ কৰিব নোৱাৰে। তেওঁলোকে সেই প্ৰেৰণাটো কেৱল তেতিয়াহে লাভ কৰে যেতিয়াহে তেওঁলোকৰ পিছত এখন দেশ থাকে, এখন ৰাজ্য থাকে, মানে অসমৰ নাম হৈ মই খেলিছোঁ, মই অসমৰ প্লেয়াৰ, খেলুৱৈ, এই কথাটোহে তেওঁক খেলিবৰ কাৰণে প্ৰেৰণা দিব পাৰে আৰু খেলটোত তেওঁৰ অৰ্থ বিচাৰি পাব পাৰে, অন্যথা তেওঁ পাব নোৱাৰে। এই গোটেই কথাটোৰ ওপৰত নিৰ্ভৰ কৰি পিছত মনোবিজ্ঞানীবিলাকেও এটা তত্ত্ব উলিয়ালে, তত্ত্বটোৰ নাম দিলে তেওঁলোকে এফিলিয়েশ্যন, এফিলিয়েশ্যন তত্ত্ব। অৰ্থাৎ আমি প্ৰত্যেকেই জীৱনত নিজক আমাতকৈ ডাঙৰ কোনো অনুষ্ঠানৰ লগত জড়িত কৰি ৰাখিব লাগে, কোনো অনুষ্ঠান বা প্ৰতিষ্ঠানৰ লগত জড়িত কৰি ৰাখিব লাগে। যদি জড়িত কৰি ৰাখিব নোৱাৰোঁ, সেই অনুষ্ঠানটোৰ লক্ষ্য আদৰ্শৰ লগত যদি আমি জড়িত কৰি ৰাখিব নোৱাৰোঁ, তেতিয়াহ'লে আমি জীৱনটোৰ অৰ্থ বিচাৰি নাপাওঁ। এতিয়া প্ৰিন্সিপাল ছাৰক এই সাংবাদিকে কৈ থাকোঁতে তেওঁ কৈ আছিলে যে জাতীয় বিদ্যালয়ৰ যিটো অনুষ্ঠান, এই অনুষ্ঠানটোৰ লগত জীৱনটো দিবৰ কাৰণে সাধু, এনেকুৱা কথা কেইটামান কৈ আছিলে। মই সেই কথাকেইটা শুনি থাকোঁতে মই একজেক্টলি ভাবিলোঁ যে মই আজি এই কথাটোকে ক'ম। তেওঁ যদিহে কোনো তেনেকুৱা আদৰ্শ এটাৰ লগত নিজক সংযোগ কৰি, তেনেকুৱা আদৰ্শ এটাৰ লগত সংযোগ কৰি আপুনি যদি নিজক বিলীন কৰি দিব নোৱাৰে, তেতিয়াহ'লে আপুনি জীৱনৰ অৰ্থ বিচাৰি পাব নোৱাৰে আৰু কৰি থকা কামটোত আপুনি কোনো সুখ পাব নোৱাৰে। আমাৰ বেছিবিলাক শিক্ষকে এনেকুৱা কামত অসন্তুষ্ট হয়, তেওঁলোকে কাম কৰি সুখ নাপায়। কিয় নাপায়? কাৰণ সেই অনুষ্ঠানটো যিটো আদৰ্শ, সেই আদৰ্শটোৰ লগত নিজক বিলীন কৰি, সংযোগ কৰি তেওঁ কাম কৰিবলৈ সক্ষম হৈ নুঠে। আৰু সক্ষম হৈ নুঠাৰ কাৰণে আনৰ কি লাভ লোকচান হৈছে বেলেগ কথা, তেওঁ নিজেই জীৱনৰ কোনো অৰ্থ বিচাৰি নাপায়।
তেওঁ নিজেই কামটোৰ কোনো অৰ্থ বিচাৰি নাপায়। এতিয়া মই যেতিয়া প্ৰাক্তন ছাত্ৰ-ছাত্ৰীৰ কথা ক'বলৈ লওঁ, ল'লে মোৰ সদায় এফিলিয়েশ্যনটো মনত পৰে। আমি যেতিয়া কোনোবা এটা অনুষ্ঠানৰ লগত এফিলিয়েট হৈ থাকোঁ, সংযোগ হৈ থাকোঁ, এই কথাটোৱে যে অনুষ্ঠানটোকেই কেৱল চহকী কৰিছে এই কথাটো নহয়, এই কথাটোৱে আমাক ভিতৰৰ পৰা চহকী কৰে আৰু আমাৰ জীৱনৰ এটা অৰ্থ বিচাৰি উলিয়াই। আমি কাৰোবাৰ লগত নিজতকৈ ডাঙৰ কোনো অনুষ্ঠানৰ লগত সংযোগ হৈ থকা মানে ই আমাৰ নিজৰ জীৱনৰ এটা অৰ্থ প্ৰদান কৰে, আমাৰ নিজনক নিজক কেনেবাকে নহয় কেনেবাকে ই চহকী কৰি ৰাখে। আৰু মানুহ সুখী থাকিবৰ কাৰণে, মানুহে নিজৰ জীৱনৰ অৰ্থ অনুভৱ কৰিবৰ কাৰণে এইটো এটা বাধ্যতামূলক চৰ্ত। নহ'লে কোনো মানুহে জীৱনত নিজতকৈ ডাঙৰ কোনো অনুষ্ঠানৰ লগত, নিজতকৈ ডাঙৰ কোনো সত্তাৰ লগত যদি নিজক জড়িত কৰিব নোৱাৰে, তেতিয়াহ'লে মানুহে কোনো জীৱনৰ অৰ্থ বিচাৰি পাব নোৱাৰে। সেইকাৰণে আমি নিজকে কেতিয়াবা চিনাকি দিওঁ, মই জাতিৰ কাৰণে কাম কৰি আছোঁ, মোৰ আমুকৰ কাৰণে কাম কৰি আছোঁ, সমাজৰ কাৰণে কাম কৰি আছোঁ, মোৰ অনুষ্ঠানৰ কাৰণে কাম কৰি আছোঁ, দেশৰ কাৰণে কাম কৰি আছোঁ, এই যে কাৰোবাৰ কাৰণে কাম কৰি আছোঁ, এইটোহে তেওঁৰ জীৱনৰ অৰ্থ। সেইকাৰণে মই প্ৰত্যেক প্ৰাক্তন ছাত্ৰ ছাত্ৰীক, এইসকল যিসকল ছাত্ৰ ছাত্ৰী আছে, তেওঁলোককো অনুৰোধ কৰোঁ যে যিমান তেনেকুৱা অনুষ্ঠানৰ লগত আমি নিজক সংযোগ কৰি ৰাখিব পাৰোঁ, সি নিজৰ জাতি হ'ব পাৰে, সি নিজৰ ভাষা হ'ব পাৰে, নিজৰ শিক্ষানুষ্ঠান হ'ব পাৰে। আনকি আমি যেতিয়া পৰিচয়ো দিওঁ বেলেগৰ আগত, আমি পৰিচয়ো দিওঁ, পৰিচয় কেনেকৈ দিওঁ? এবাৰ অৰ্জুনক সুধিছিলে এজন মানুহে, অৰ্জুনক সুধিলে, বেটা তোমাৰ পৰিচয় দিয়া। অৰ্জুনে ক'লে, মই দ্ৰোণাচাৰ্যৰ শিষ্য। তেতিয়া তেওঁ ক'লে, মই তোমাক পৰিচয় দিবলৈ কৈছোঁ। তেওঁ কৈছে, মোৰ পৰিচয় সেইটোৱেই, মই যিখন বিদ্যালয়ত পঢ়ি আছোঁ, যি মোৰ গুৰু, সেয়াই মোৰ পৰিচয় আৰু সেয়া মোৰ মহত্তম পৰিচয়, সেয়া মোৰ ডাঙৰ পৰিচয়। মই অকলে মোৰ কোনো পৰিচয় থাকিব নোৱাৰে, মোৰ গুৰু মোৰ পৰিচয়। সেইকাৰণে যেতিয়া কোনো এখন শিক্ষানুষ্ঠানে ভাল কাম কৰি থাকে, সেই শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে সেই শিক্ষানুষ্ঠানৰ ছাত্ৰ বুলি কৈ, ছাত্ৰী বুলি কৈ এটা মহৎ গৌৰৱ অনুভৱ কৰে। ঠিক তেনেকৈ সেই বিদ্যালয়খনৰ পৰা পাৰ হৈ যোৱা কোনো ছাত্ৰ ছাত্ৰীয়ে যদি ক'ৰবাত ভাল কাম কৰে, সেই ছাত্ৰজনৰ পৰিচয়ৰে এই বিদ্যালয়খন উজ্বলি উঠে। দুইটা ৰেচিপ্ৰকেল, সেইটো অসমীয়াত কি ক'ম মই এতিয়া বুজি পোৱা নাই পটককৈ, মানে এটাই আনটো সমৃদ্ধ কৰে। যেতিয়া বিদ্যালয়খন ভাল, বিদ্যালয়খনে ভালকৈ কাম কৰি থাকে, এই বিদ্যালয়খনৰ পৰা ওলাই যোৱা প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে মানুহৰ আগত গৌৰৱেৰে উফন্দি কয়, মই কাকোপথাৰ জাতীয় বিদ্যালয়ৰ ছাত্ৰ। আৰু এইটোতে এটা মহৎ পৰিচয়, এইটো এটা ডাঙৰ পৰিচয়, এই পৰিচয়টোৱে এতিয়া সমৃদ্ধ কৰে। ঠিক তেনেকৈ ইয়াৰ পৰা যিখিনি ছাত্ৰ ছাত্ৰী ওলাই গৈছে, তেওঁলোকে যেতিয়া ভাল কাম কৰে, তেওঁলোকে যেতিয়া ভাল কাম কৰি থাকে, সেইটো কেৱল ছাত্ৰজনৰে কৃতিত্ব নহয়, কেৱল তাৰ কাৰণে তেওঁৱে গৌৰৱী নহয়, এই বিদ্যালয়খন তাৰ পৰা চহকী হৈ উঠে, এই বিদ্যালয়খন তাৰ পৰা সমৃদ্ধ হৈ উঠে। আৰু এইটো মানুহে জীৱনত অৰ্থ অনুভৱ কৰিবৰ কাৰণে, জীৱনটোক মহত্তৰ বুলি ভাবিবৰ কাৰণে, জীৱনটোক ডাঙৰ বুলি ভাবিবৰ কাৰণে, এইটো এটা ফাণ্ডামেণ্টেল প্ৰাথমিক চৰ্ত বুলি আমি এতিয়া বুজি পাওঁ। সেইকাৰণে মই যিমান অনুষ্ঠানত, শিক্ষানুষ্ঠানত পঢ়ে সকলো ল'ৰা ছোৱালীকে মই এটা পৰামৰ্শ দিওঁ যে তোমালোকে কেতিয়াও শিক্ষানুষ্ঠানখন পাহৰি নাযাবা। যেতিয়া ক'ৰবাত চিনাকি দিবা, সেই চিনাকিটো তোমাৰ আন আন যেতিয়া চিনাকি থাকিব, গোটেই চিনাকিখিনিৰ লগত তোমাৰ শিক্ষানুষ্ঠানৰ চিনাকিটো তাত থাকিব লাগে, মই এইখন বিদ্যালয়ৰ ছাত্ৰ, এইখন মহাবিদ্যালয়ৰ ছাত্ৰ আৰু এইখন বিশ্ববিদ্যালয়ৰ ছাত্ৰ, সেইটো মোৰ পৰিচয়। আৰু সেই পৰিচয় আমি গৌৰৱ কৰিবলৈ শিকিব লাগে। আৰু যেতিয়া আমি তাত আচলতে ইণ্টাৰনেলি আন্তৰিকভাৱে সংযোগ হৈ থাকোঁ, সেই বিদ্যালয়খনৰ লগত, সেই মহাবিদ্যালয়খনৰ লগত আন্তৰিকভাৱে সংযোগ হৈ থাকোঁ, এই আন্তৰিক সংযোগে মোক ভিতৰৰ পৰা সমৃদ্ধ কৰি ৰাখে, এইটো এটা চৰ্ত। মই এইখিনি কথাকে কৈছোঁ, বেলেগ কথা কোৱা নাই। যিসকল এতিয়া ছাত্ৰ ছাত্ৰী পঢ়ি আছে, তেওঁলোককো মই অনুৰোধ কৰোঁ।